और विकास के मामले में मोदी जी का कोई पर्दा नहीं कर सकता। बहुत बड़ी बड़ी बातें हो रही हैं, लेकिन सच्चाई क्या है? मित्रों, यह चुनाव असम की संस्कृति की रक्षा, सुरक्षा, समृद्धि, इसका चुनाव है। हम आपकी भाषा की, आपके ट्रेडिशंस की, आपकी संस्कृति की, आपकी हिस्ट्री की रक्षा करना चाहते हैं। মহাজোঁট বনাম মিত্রজোঁট বনাম নতুন আঞ্চলিক দল। কাৰ দখললৈ যাব দিশপুৰৰ মসনদ? ইতিমধ্যে প্ৰচাৰ অভিযান তুংগত উঠিছে প্ৰতিটো ৰাজনৈতিক দলৰ। অসম ভৰি পৰিছে হেভিৱেট ৰাষ্ট্ৰীয় নেতাৰে। সকলোৰে লক্ষ্য নিজৰ দলটোক বিজয় কৰি দিশপুৰৰ মসনদত বহুওৱা। সমাগত অসম বিধানসভা নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণলৈ মাজত মাথো কেইটামান দিন। এনে সময়ত প্ৰতিটো ৰাজনৈতিক দলৰ নেতাৰ প্ৰতিশ্ৰুতিৰ বন্যা বৈছে অসমত। নিৰ্বাচন আহে আৰু যায়, চৰকাৰ ভাঙে, আকৌ গঠন হয়, কিন্তু ৰাইজৰ হে কোনো হয়। পাঁচ বছৰলৈ কোনো জনপ্ৰতিনিধিৰ ভ্ৰুক্ষেপ নাথাকে ৰাইজৰ প্ৰতি। আকৌ নিৰ্বাচন আহিলেই পুনৰ নতুন উদ্যমেৰে নেতাসকল কাষ চাপে জনতাৰ। आसाम बाढ़ मुक्त होगा, आसाम फ्लड फ्री हो जाएगा। निज निज दल प्रार्थीगढ़ जयी कर दिशपुर दखल प्रचेष जन पीस नुहुहे राजनैतिक दल समूह राष्ट्रीय पर्यायर बाघा बाघा नेतार खुद बय सकोरे मुखत केवल प्रतिश्रुतिर बन्या दल समूह मजद अभिजुग प्रति अभिजुगर शक्ति खेल एवं बरागवासी জনসাধারণ সব ভালো আছে না? এইবারও পিছপরি রা নাই কোনো একটা রাজনৈতিক দল। রাষ্ট্রীয় পর্যায়ের নেতায় ভিড় করেছে অসম মুলুকত। বিজেপির রাষ্ট্রীয় সভাপতি জে পি নাড্ডার ধরে প্রধানমন্ত্রী নরেন্দ্র মোদীলৈ, কংগ্রেসের মহাসচিব রাহুল গান্ধীর ধরে সোনিয়া তনয়া প্রিয়ঙ্কা গান্ধীলৈ সকলে এতিয়া বাহর পাতিছে সূর্য উঠা দেশ অসমত। पूरा जैसे पहले यहाँ पे अंग्रेज राज करते थे, पूरा का पूरा दो तीन लोगों को पकड़ा दो और जो वर्कर है उसको बिल्कुल वल्नरेबल कर दो, उसको बिल्कुल कमजोर कर दो। प्रश्न है এই সকল জননেতার কথার ফুলজারি প্রতিশ্রুতি আদিরে কিমান আৰু আভুয়া ভাৰিব অসমৰ জনতা? বিজেপির উন্নয়নের স্লোগান, কংগ্রেসের পাঁচ গ্যারান্টি, রাইজর দল, জাতীয় পরিষদের কা বর্জন ইত্যাদি প্রতিশ্রুতি সমূহ পরিণত হবনে বাস্তবত? নে এইবোৰ ক্ষমতা দখলৰ বাবে জনতা জনাৰ্দনক মূৰ্খ সজাবলৈ ব্যৱহাৰ কৰা একো একোটা ভুৱা প্ৰতিশ্ৰুতি হ'ব? এই প্ৰতিশ্ৰুতিত ৰাইজ ভোল যাবনে নে বিবেক ভোটেৰে বাচিব নিজা পচন্দৰ প্ৰাৰ্থীক, সেই সিদ্ধান্ত ল'ব ৰাইজে নিজেই। নিউজ ডেস্ক ৰিপৰ্ট, ইটিভি ভাৰত অসম।